নমস্কাৰ, মই ডায়েটিচিয়ান ৰঞ্জন কলিতা। যদিহে চৰ্দি, জ্বৰ আৰু কাহ হ'লে আপুনি গাখীৰ, মাছ আৰু কণী নাখায়, তেন্তে আজিৰ এই ভিডিঅ'টো আপোনাৰ বাবে। দৰাচলতে আপোনাৰ যেতিয়া চৰ্দি বা কাহ হয়, সেই সময়খিনিত আপুনি যিকোনো হাই প্ৰটিন বা হাই ফেট ফুড কনজিউম কৰিলে ই আপোনাৰ চেলাইভাৰ লগত মিক্স হৈ এটা থিক লেয়াৰ ফৰ্মেশ্যন কৰে, যাৰ কাৰণে আমাৰ মিউকাছৰ কণ্টেণ্ট বৃদ্ধি হোৱাৰ নিচিনা লাগে। কিন্তু ই সম্পূৰ্ণ সত্য নহয় বা শুদ্ধ নহয়। মাজত প্ৰচলিত এটি প্ৰথা আছে, বিভিন্ন সময়ত বিভিন্নজনে আপোনাক কয়, তোৰ চৰ্দি হৈছে নেকি, মাছ নাখাবি, তোৰ কাহ হৈছে নেকি, ডিম নাখাবি। কিন্তু ই কিমান দূৰ বিজ্ঞানসন্মত বা ই কিমান দূৰ সত্য, সেয়া চালি জাৰি চোৱাটো খুব দৰকাৰ। কিয়নো আমেৰিকা, জাপান, কানাডা, ইটালী, নৰৱে আদি দেশৰ লগতে ভাৰতবৰ্ষতো ইয়াৰ ওপৰত বিভিন্ন অধ্যয়ন হৈছে আৰু যিবোৰ সম্পূৰ্ণ বিজ্ঞানসন্মত। আৰু এই গৱেষণাত প্ৰকাশ পোৱা তথ্য অনুসৰি স্পষ্টভাৱে কোৱা হৈছে যে যদি আপোনাৰ চৰ্দি, জ্বৰ বা কাহ হৈ আছে, তেনে ক্ষেত্ৰত মাছ, কণী আৰু গাখীৰ গ্ৰহণ কৰিলে আপোনাৰ মিউকাছ প্ৰডাকশ্যনত কোনো ধৰণৰ প্ৰভাৱ নেপেলায়। কিন্তু আপোনাৰ যদি ডিঙিৰ অসুবিধা আছে বা আপোনাৰ যদি প্ৰটিন এলাৰ্জি আছে বা আপোনাৰ যদি মিল্ক ইনটলাৰেঞ্চ আছে, তেনে ক্ষেত্ৰত আপুনি এইবোৰ খাদ্য গ্ৰহণ কৰাৰ পৰা বিৰত থাকিব পাৰে। ইয়াৰ বিপৰীতে গাখীৰ, মাছ আৰু কণী হৈছে হাই কোৱালিটি প্ৰটিন, ভিটামিন ডি, কেলছিয়াম, এণ্টিঅক্সিডেণ্ট আৰু আটাইতকৈ প্ৰয়োজনীয় omega-3 ফেটি এচিডৰ উৎস, যিয়ে আমাৰ শৰীৰৰ ইমিউন চেল ডেভেলপমেণ্টত সহায় কৰে। ঠাণ্ডাৰ দিনত হোৱা সাধাৰণ চৰ্দি বা জ্বৰ বা কাহ হ'লে একেবাৰে সাধাৰণভাৱে কৈ দিয়া যিষাৰ কথা যে তই মাছ নাখাবি, গাখীৰ নাখাবি, ডিম নাখাবি, সেই কথাষাৰ সম্পূৰ্ণৰূপে ভুল। কিয়নো ইয়াৰ কাহ, চৰ্দি, জ্বৰৰ লগত কোনো ধৰণৰ সম্পৰ্ক নাই।